বাগান বিভাগের যদি আমাদের আদিপ্রায় দু বছর আগে যদি তারপরে যোগান বিভাগের কর্তৃত্ব আছে, আজির দিন ধরে যোগান বিভাগের কর্তৃত্ব না। মুঠৰ ওপৰত বজাৰত জ্বলা জুইকুৰা নুমুওৱাৰ দায়িত্ব কোনেও নলয়। পিঁয়াজৰ দামে কোনদিনা চেঞ্চুৰী মাৰে ঠিক নাই। দুদিন পূৰ্বে আলু পিঁয়াজৰ দায়িত্ব লবলৈ অস্বীকাৰ কৰা ৰাজ্যৰ যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে এইবাৰ তথ্য দিলে 35 টকীয়া পিঁয়াজৰ। আপোনালোকে গুৱাহাটীত দেখিবলৈ পাব যে তাৰমানে আমি প্ৰতিখন ফেয়াৰ প্ৰাইচ শ্বপ আৰু আমাৰ দোকানত আমি পিঁয়াজ যোগান ধৰি আছোঁ 35 টকা মূল্যত। যিকোনো গ্রাহকে তাহলে 35 টকা দরত বর্তমান গুৱাহাটীত পিঁয়াজ পাই আছে। ফুটপাথৰ দোকানতহে হেনো বাঢ়িছে পিঁয়াজৰ দাম। গতিকে পিঁয়াজৰ মূল্য নিয়ন্ত্ৰণ কৰিবলৈ অচিৰেই ফুটপাথৰ দোকান বন্ধ কৰিব পৌৰ নিগমে। কথাটো হৈছে কি, যিবিলাক ফুটপাথত তাৰমানে ধৰি লওক 10 কেজি 5 কেজি পিঁয়াজ লৈ বিক্ৰী কৰে, সেই তেওঁলোকে অলপ বেছিকৈ বিক্ৰী কৰি আছে, এইটো আমাৰ লক্ষ্য হৈছে। কিন্তু আৰু এই সংক্ৰান্তত আমি যদি ফুটপাথত যদি আলু পিঁয়াজৰ যিবিলাক দোকান, এই দোকানবিলাক উঠাই দিবৰ কাৰণে আমি মিউনিচিপেল কৰ্পৰেশ্যনক তাৰমানে GAD-ক আমি কৈছোঁ। ইফালে আলুৱে হাফ চেঞ্চুৰী কাহানিবাই মাৰিলে, কিন্তু মন্ত্ৰীৰ মুখত আলুৰ মূল্য বৃদ্ধিৰ যুক্তি শুনিলে আপোনাৰ চকু কপালত উঠিব। হ'লচেল ৰেটতকৈ তেওঁলোকক মেক্সিমাম 6 টকা প্ৰফিট ল'বৰ কাৰণে দিছে, কিন্তু কিছুমানে তাৰমানে কি কৰে, সুযোগ সুবিধা বুজি 6 টকা ঠাইত 8 টকা বা 7 টকা ধৰে, কিছুমানে আকৌ 5 টকাও লয়। ফণীভূষণ চৌধুৰীৰ মতে খুচুৰা ব্যৱসায়ীয়ে পাইকাৰী মূল্যতকৈ 6 টকাৰ পৰিৱৰ্তে 7-8 টকা অধিক মূল্যত বিক্ৰী কৰাৰ বাবেই ৰাইজে 50 টকাত আলু কিনিবলগীয়া হৈছে। কেৱল পিঁয়াজ আলুৱেই নহয়, পাচলিৰ মূল্যটো এতিয়া চৰকাৰ প্ৰশাসন কাৰো কোনো নিয়ন্ত্ৰণ নাই। পিছে মন্ত্ৰীৰ খেদ, জিকা ভেন্দি পটলতকৈ পিঁয়াজৰ দাম বাঢ়িলেহে ৰাইজৰ উদ্বিগ্নতা বেছি। নাই নাই নাই, এতিয়া ঘটনাটো সেইটোৱে তাৰমানে আমাৰ কাৰণে তাৰমানে আমি হতাশ হওঁ এইকাৰণেই যে পিঁয়াজটো এজন মানুহক এটা পৰিয়ালক তাৰমানে 1 কেজি পিঁয়াজৰ 4-5 দিন যায়, কিন্তু 1 কেজি তাৰমানে যদি আপুনি পটল লয় বা 1 কেজি যদি জিকা লয় 1 কেজি ভেন্দি লয় সেইটো কেইদিন যাব, খুব বেছি 2 দিন যাব। পটলৰ দাম ভেন্দিৰ দাম জিকাৰ দাম 80-90 টকা হ'লে মানুহে যিমান তাৰমানে হেৰি হয় তাৰমানে কনচাৰ্ণ হয়, কিন্তু এই পিঁয়াজৰ যিটো তাৰমানে 1 কেজি পিঁয়াজ 4 দিন যায় সেইটো তাৰমানে অলপ দাম বাঢ়িলে মানুহে কনচাৰ্ণ। যোগান মন্ত্ৰীৰ মতে দাইলৰ দাম নতুনকৈ বঢ়া নাই, মগু দাইলৰ দাম আগৰে পৰাই বেছি, মচুৰৰ দাম বাঢ়িছে ভেৰাইটি বেছি কাৰণে। কিন্তু ইমান তাৰমানে দাম হোৱাটো তাৰমানে দাইলৰ দামটো ইমান বৃদ্ধি হোৱা নাই। না, মগু দাইলৰ যে দাম আগৰ পৰাই বেছি আছে, আগৰ পৰা বেছি আছে। মচুৰ দালি আৰু মগুৰ দালিৰ মাজত পাৰ্থক্য বহুত বেছি হয়। মচুৰ দালি মচুৰ দালিৰ তাৰমানে বহুকেইটা ভেৰাইটি আছে, আচলতে আমাৰ ইয়াতে মচুৰ দালি এতিয়া ধৰি লওক আমাৰ কামৰূপত বা মেট্ৰ'ত আমাৰ মচুৰ দালি চলে, কিন্তু আপুনি যদি যায় ডিব্ৰুগড়ৰ ফালে যদি যায় কিছুমান জিলাত তাৰমানে মচুৰ দালিটো নচলে কম। আৰু মিঠাতেলৰ এতিয়া অফ ছিজন, গতিকে দাম বাঢ়িবই। এতিয়া আচলতে মিঠাতেলৰ দামটো এতিয়া বতৰ নহয়, এটা অফ ছিজন, অফ ছিজনত আচলতে মিঠাতেলৰ দামটো সদায় বৃদ্ধি পায়। এতিয়া ৰাইজে নিজেই বুজি লওক বজাৰৰ জুইকুৰা নুমাবনে। কেমেৰা পাৰ্চন ঋতু শইকীয়াৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY 365।